আজি আমি উপস্থিত আছো সোনাৰাম বৰাদা ঘৰত। তেখেতে আজি মৌ পালনৰ যিটো মৌ বাকচ, এইখিনি সম্পূৰ্ণ মৌ বাকচৰ ওপৰত বুজাই দিব কোনটো কি বস্তু, এখন পাতি শিশু ক'ত থাকে আৰু শনি ক'ত প্ৰডাকশ্যন হয়, সেই বিষয়ে আজি আমাক সোনাৰাম বৰাদাই দেখাব। এতিয়া আপোনালোকে চাওক, আপুনি দেখাওক এতিয়া। নমস্কাৰ, মই চুতীয়া গাঁও নিবাসী সোনাৰাম বৰা, গোলাঘাট জিলাত মোৰ ঘৰ। মই এতিয়া মোৰ কথা হ'ল কি, এবাৰ মৌ আমি কেনেদৰে পালন কৰিব লাগে আৰু এটা কেনেধৰণৰ বাকচ আমাক মৌ বাস মানে পুহিবলৈ প্ৰয়োজন হয়, এইটো হ'ল এটা সম্পূৰ্ণ ISI মানে ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড ইনষ্টিটিউট। এইটো মানে এটা মানে ISI মাৰ্কাযুক্ত অসমৰ কাৰণে উপযোগী মৌ বাকচ। গতিকে ইয়াৰ কেইবাটাও পাৰ্ট আছে। এইটো হ'ল আমি প্ৰথম পালোঁ এখন তুলিচা বিয়া, তাৰপিছত এইখন ৰাণী প্ৰতিবন্ধক জপনা মানা কুইন গেট, আৰু এইটো হ'ল গ্ৰ'থ চেম্বাৰ মানে শিশু কক্ষ। ইয়াত মৌ পোৱালিখিনি থাকে মানে শিশু কক্ষ। আৰু এইটো হ'ল হানি চেম্বাৰ, ইয়াৰ পৰা আমি মৌখিনি প্ৰডাকশ্যন পাওঁ। আৰু ইয়াৰ ভিতৰত এটা আছে হ'ল এইটো ইনাৰ কভাৰ, এই ইয়াৰ মানে ভিতৰৰ ঢাকনি, আৰু এইটো হ'ল টপ কভাৰ মানে একেবাৰে ওপৰ ঢাকনি। এতিয়া মৌ বাহ মই ক্ৰমান্বয়ে আপোনালোকক দেখাই দিম ক'ত কি কেনেকৈ বস্তু থাকে। আমি প্ৰথমতে মৌ বাহ দাঙিবলৈ চাওঁতে এইটো চাব লাগিব যে আমি শিশু কক্ষটো ইয়াত চাব লাগিব। এই শিশু কক্ষটোত মানে মৌ পোৱালি প্ৰডাকশ্যন হয়, ইয়াতে ৰাণী প্ৰডাকশ্যন হয় আৰু মতা মৌ প্ৰডাকশ্যন হয়, কৰ্মী মৌ প্ৰডাকশ্যন হয়। এইটো হ'ল মৌমাখি বাঁহৰ মানে শিশু কক্ষ। আৰু তাৰ ওপৰত এখন আমি জালি ছেট দিলোঁ। এই জালি ছেটখনৰ পৰা আমাৰ যিটো লাভ হ'ব সেইটো বিতংকৈ মই বুজাই দিম যে ইয়াত যেতিয়া ৰাণীজনী থাকিব, ৰাণীজনী পাৰ হৈ যদি ওপৰলৈ গুচি আহে, ওপৰলৈ গুচি অহাৰ পিছত কি হ'ব, এই মানে যিখিনি হানি আছে হানি জেগাটোত আপোনাৰ কণী পাৰি দিব। গতিকে সেই তাত মানে মধুকক্ষত যাতে কণী পাৰিব নোৱাৰে তাৰ বাবে এখন ৰাণীজনী তলতে আমি তাত বন্দী কৰি ৰাখোঁ। যদি কেনেবাকৈ এইখন আমি নিদিওঁ তেতিয়াহ'লে ৰাণীজনীয়ে হানি চেম্বাৰত কণী পাৰি দিলে আপোনালোকে মৌটো কম পাব। গতিকে এই শিশু কক্ষত আমাৰ ইয়াতে যিকেইটা চাক থাকে, এই চাককেইটাত আপোনাৰ কৰ্মী মৌ, মতা মৌ, ৰাণী মৌ আটাইকেইটা ইয়াৰ পৰা আমি ইয়াত কিমানখন চাক থাকে, ইয়াত আঠটা ফ্ৰেম থাকে ISI মাৰ্কা যিটো মানে আমাৰ বক্স। গতিকে এই বক্সটোত আমাৰ আঠটা সম্পূৰ্ণ ফ্ৰেম থাকে। এই আঠটা ফ্ৰেমতে আপোনাৰ পলু পোৱালি এইবিলাক উৎপাদন হয়। গতিকে এইটো বস্তু চাওক, এইটো বস্তুত আপোনাৰ একেবাৰে ওপৰ অংশত এইটো অংশত আছে হানিখিনি, যিটো পোৱালিবিলাকে জন্ম হৈয়ে ইয়াত পোৱালিবিলাক জন্ম হয়, ইয়াত হানিটো খাবলৈ পাৰে। আৰু ইয়াত এই ৰঙা ৰঙা যিবিলাক ৰঙচুৱা এই পদাৰ্থ দেখিছে যে এইবিলাক হ'ল ৰেণু। ৰেণুটো অৰ্থ হ'ল কি, আমি মানুহে যেনেকৈ জন্ম হোৱাৰ পিছত আমি ভাত নাখাওঁ, পনীয়া বস্তু বা কিবা খাওঁ, ঠিক তেনেদৰে মৌ পোৱালিবিলাকো জন্ম হৈয়ে লাহেকৈ সেই ৰেণুটো খায়। সিহঁতৰ খাদ্যৰ ৰস যদিও পোনপটীয়াকৈ জন্ম হোৱাৰ পিছতে ৰসটো খাব নোৱাৰে, ইহঁতে প্ৰায় তিনিদিনমানলৈকে সেই ৰেণুটো খোৱাৰ পিছতহে ৰস খাব পৰা ক্ষমতাটো পায়। গতিকে সেই এইখিনি চাকতে এইখিনি ওপৰত থাকিলে ৰস আৰু মাজত থাকিলে ৰেণু, পোৱালিটো জন্ম হৈ ৰেণুটো খায় তাৰপিছত ৰসটো খায়। আৰু ইয়াতে এইজনী চাওক ৰাণী মৌ, কেনেকৈ ইয়াতে ৰাণী মৌজনী আছে। গতিকে এইজনী হ'ল ৰাণী মৌ, এইজনী ৰাণী মৌ, এইয়ে সম্পূৰ্ণ কণীবিলাক পাৰি পোৱালিবিলাক জন্ম দিয়ে। গতিকে ৰাণী মৌ খুব মানে সঘনাই আমি দেখা পাবলৈ দিগদাৰ হয়, তাই মানে চবতকৈ গোটেই মৌ মাহৰ ভিতৰত মেইন বস্তু যিটো ৰাণী, সেই ৰাণীজনীয়ে আমাৰ গোটেই বাঁহটোত কণী পাৰে। আৰু সেই ৰাণীৰ কণীৰ পৰাই ৰাণী মৌ, কৰ্মী মৌ আৰু মতা মৌ তিনি ধৰণৰ মৌ আমি পাওঁ। এই ক'লা ক'লাবিলাকে যে আমি দেখিছোঁ, আৰু এই যে যিবিলাক ক'লা ক'লা এইজনী হ'ল ৰাণীজনী, আৰু এইবিলাক যিবিলাক ক'লা ক'লা এই ক'লা ক'লা এইবিলাকে দেখিছে, এইবিলাক হ'ল মতা মৌ। মতা মৌটো আমাৰ দৰকাৰ হয় মানে সিহঁতৰ বংশ বিস্তাৰ যেতিয়া হয় তেতিয়া আমাৰ এই মতা মৌটো দৰকাৰ হয়। এইটো হ'ল মতা মৌ, এইটো হ'ল কৰ্মী মৌ, আৰু এইজনী হ'ল ৰাণী মৌ। গতিকে তিনি ধৰণৰ মৌ মাখিটো আমি পালন
কৰিবলগিয়া হয়। এইজন দেখিছে ৰাণী মৌ, আৰু এইটো হ'ল মতা মৌ, আৰু এইখিনি হ'ল কৰ্মী মৌ। গতিকে আমি এটা কথা বুজিব লাগিব যে ৰাণী মৌ, কৰ্মী মৌ আৰু মতা মৌ এই চাকৰিৰ পৰা জন্ম হয় আৰু গোটেই কণীখিনি অকল ৰাণীজনী পাৰে। গতিকে ইয়াৰ পিছতে আহিলে আমাৰ এতিয়া এইটো হ'ল মৌ। আমি মাটি প্ৰডাকশ্যন কৰা ব্যৱস্থাটো, আৰু গতিকে ইয়াত আঠটা ফ্ৰেমত আমাৰ অকল মতা মৌ, ৰাণী মৌ আৰু কৰ্মী মৌ পোৱালি প্ৰডাকশ্যন হ'ল। সেইকাৰণে এইটোৰ নাম হ'ল শিশু কক্ষ। আৰু তাৰ পিছতে এইখন হ'ল আমাৰ জালি ছেট বা জালি নেট বুলি কয়। এই জালি নেটখন কিয় দিয়া হয়? এইখন দিয়া হয় মানে এই জালি নেটখন ইয়াত দিয়া এইটো কাৰণে হয়, নহ'লে এই তলৰ পৰা ৰাণীজনী মানে ওপৰ মধুকক্ষলৈ উঠি গুচি আহিব, আৰু মধুকক্ষলৈ যদি ৰাণীজনী গুচি আহে তেতিয়া আমি তাত মানে মৌটো নেপাওঁ, ইয়াতে ৰস কণী পাৰি দিওঁ। গতিকে এতিয়া আমি এইটো চেক কৰাৰ পিছত আমি এতিয়া তাত আমি চালোঁ ধুনীয়াকৈ ৰাণী এজনী আছে, মতা মৌ আছে, কৰ্মী মৌ আছে। তাৰপিছত আমি এতিয়া লাহেকৈ খুলিম এইটো এইটো থাকে মানে এইটো হয় হানি চেম্বাৰ, মানে মধুকক্ষ। মধুকক্ষ ইয়াৰ পৰাই আমি মৌখিনি উলিয়াব পাৰোঁ। এইখিনি হ'ল ৰসৰ চাক, ইয়াতে মৌখিনিয়ে ৰসটো ভৰাই থৈ দিয়ে, গতিকে ইয়াৰ পৰা আমি ৰসটো উলিয়াব পাৰোঁ। গতিকে এইটোৱে হ'ল এই ৰসবিলাক সম্পূৰ্ণ সিহঁতে চিল কৰি দিয়ে। এই চিল কৰি দিয়ে চিলটো আমি কটাৰীয়ে কাটি লৈ তাৰ ভিতৰৰ পৰা আমি ৰসটো উলিয়াব পাৰিম। ইয়াতে কেইখন ফ্ৰেম থাকে? ইয়াতে আঠখন থাকে, গতিকে এই আঠখন ফ্ৰেমৰ পৰা আমি ৰস পাব পাৰোঁ। আৰু আঠখন ফ্ৰেম যদি এবাৰ ৰস উলিয়াওঁ তেতিয়াহ'লে আমি অন্তত প্ৰায় 2 কেজি ৰস এবাৰত পাওঁ। এতিয়া আপুনি আমাক দেখা দিব কেনেকৈ মানে ৰসখিনি ইয়াৰ পৰা কালেকশ্যন কৰা হয়। এইটো বক্সৰ ৰসটো অলপ কম আছে, আমি এটা বেলেগ বাকচ চাম যাতে মৌটো কাটিব পৰা নাই, গতিকে আমি বেলেগ এটা বাকচত মৌখিনি কটা দিব। এতিয়া আমি মৌটো বাকচৰ পৰা আনিলোঁ, তাৰপৰা আমি ওপৰৰ চিলটো কাটিলোঁ। এতিয়া আমি এই দুখন চাক ইয়াত লৈছোঁ দাঙি নুখন, গতিকে এতিয়া এই দুখন চাকৰ পৰা আমি ৰস উলিয়াম। ইয়াত দুখন চাক আমি ভৰাই দিলোঁ, এতিয়া আমাৰ এক ছাইডৰ ৰসটো ওলাই গ'ল। তাৰপিছত আমি আকৌ এইটো মানে দুটা ছাইডৰ ৰসটো থাকে, এইটো ছাইডৰ ৰসটো থাকি গ'ল, বাহিৰৰ ছাইডটোৰ ৰসটো এইটো একেবাৰে ওলাই গ'ল। এতিয়া আমি এইটো ছাইড বাহিৰলৈ দিব লাগিব, এই চাকটো ভিতৰ পাকে ৰসটো থাকি যায়, বাহিৰ পাকত ওলাই যায়, এইটো বাহিৰ পাকত ওলাই গ'ল। আকৌ এতিয়া এই ৰসটো আমি বাহিৰ পাকলৈ দি দিলোঁ, গতিকে এতিয়া আমি আকৌ ঘূৰাই দিম বস্তু দেখাই। এতিয়া দেখিলে এইটো ৰসটো নাই, আকৌ এইকেইটা আমি বাকচত সংস্থাপন কৰি দিম, আকৌ ইয়াতে ৰসটো ভৰাই দিব, আকৌ আমি দেখুৱাৰ ধৰণে আনিম মানে বাৰে বাৰে এইকেইটা চাকৰ পৰা আমি ৰসটো এটা চাকৰ পৰা 3 বছৰলৈকে আমি মানে ল'ব পাৰোঁ। 3 বছৰ পৰ্যন্ত এইবিলাক এনে